সকলকে নমস্কার জানাই আজি মোর আরো নতুন ভিডিওলৈ স্বাগতম জানাইছো। আজি মানে মই বনাম ঔটেঙা আৰু মাছ, তাতে বিশেষ অলপ মানে বেলেগ ধরনের ঔটেঙাখিনি বনাম। মানে ঔটেঙাখিনি কেঁচা ঔটেঙাটো রোদত শুকাই কেনে তাক মিক্সিত পিছি থৈছিলোঁ আগতে, এতিয়া সেই শুকান গুড়িৰে মানে গুড়িখিনি তিয়াই থৈ ঔ আৰু মাছৰ জোলখন বনাম। তো আপোনালোকে চাই থাকিব, স্কিপ নকৰিব, ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। আৰু যিয়ে নতুন মোৰ চেনেলটোত চাই আছে আপোনাৰ, তো মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব, ধন্যবাদ। তো আগতে মই ঔটেঙা গুড়ি কৰি থৈ দিছিলোঁ টেমা এটাত, ৰ'দত শুকাই কেনে মিক্সিত গুড়ি কৰি আপোনালোকে এনেকৈ থৈ দিব পাৰে পিছত খাবলৈ আৰু, নহ'লে এনেতো কেঁচাই থৈ দিলে বেয়া হৈ যায়। তো মই ঘৰৰ পৰা আহোঁতে এনেকৈ আকৌ লৈ আহিছিলোঁ, তাৰপিছত ৰ'দত শুকাই মিক্সিত গুড়ি কৰি এনেকৈ থৈ দিছিলোঁ। তো আজি ইয়াৰ আঞ্জা বনাম, ইয়াৰে 4 চামুচ 5 চামুচমান লৈ ল'ম, তাৰপিছত হৈ যাব আৰু। তো এতিয়া কেৰাহী এটা পাতি ইয়াতে তেল দি দিলোঁ মাছখিনি ভাজাৰ কাৰণে। মাছখিনি এতিয়া মই হালধি আৰু নিমখ দি কেনে ধুনীয়াকৈ সানি ল'ম, পিছত যাতে তেলত দিবলগীয়া নহয় আৰু, এনেকৈ সানি ল'লে ভাল হয়। গোটেই কেইপিচ মাছতে যাতে সমানে লাগি যায় তেনেকুৱা ধুনীয়াকৈ সানি ল'ব লাগে। তাৰপিছত সানি লৈ আপোনালোকে এইটো তেলত দি দিয়ক, মজা কালাৰ আহি যাব। তো এতিয়া মই তেলত দি দিলোঁ এপিচ এপিচকৈ গোটেইখিনি মাছ, তো এইখিনি দি দিলোঁ। এইখিনি এতিয়া পাল্টাই দিম, সাৱধানে পাল্টাব লাগিব নহ'লে ভাঙি যাব পাৰে। তো লাহে লাহে ইয়াক ওলটাই দি থাকিব লাগিব। তো এইফালে হৈ আছে মাছ, ইয়াতে এতিয়া বনাম দালি। তো মাছ ভাজি আছোঁ এটা ছাইডে, আৰু এটা ছাইডত কেৰাহীখন পাতি দিলোঁ, মানে কি ইয়াতে এতিয়া মই দালিখিনি বইল হৈ আছে অলৰেডি। তো এতিয়া মই সেইখিনি চম্বাৰ মাৰিম। তো পিঁয়াজ অলপ দি দিলোঁ, কেঁচা জলকীয়া এনেকৈ দি অকণমান ভাজি লৈ, তাৰপিছত কেঁচা আদা নহৰু অকণমান দি দিছোঁ। তো এইখিনি এতিয়া অলপমান ৰঙচুৱাকৈ ভাজি ল'ম আৰু। বইল হোৱা দালিখিনি ইয়াতে দি দিলোঁ, দাইলখিনিত মানে মই কচু দি দিছোঁ, এইটো কি বা কচু কয়, মাটি তলৰ কচুটো যে আপোনাৰ ডাঙৰ ডাঙৰ সেইটো কচুৱে দি দিছোঁ। দালিত কচু দি খোৱাৰ মজাটো বেলেগ, ভাল লাগে, খাই বহুতে ভাল লাগে। তো ইয়াতে হালধি আৰু নিমখ দি দিলোঁ, এই মাছখিনি যিখিনি আগৰখিনি আগৰ যিটো বেটছটো ভজা হৈ গ'ল তো এইখিনি নমাই থ'লোঁ। ইমান ধুনীয়া কালাৰত আহিছে না, ভাজা মাছ কাৰ কাৰ প্ৰিয় কমেণ্ট কৰি জনাবচোন আপোনালোকে। এইফালে দালি হৈয়ে গ'ল আৰু, এইফালে ছেকেণ্ড বেটছ বহাই দিছোঁ। নেক্সট আৰু বেছি বিশেষ নাই, মাছৰ মূৰ দুপিচ আছে, সেই দুপিচ ভজা হৈ গ'লে কাম শেষ আৰু। দালি হৈ গ'ল, দালি নমাই দিলোঁ, ঢাকনি মাৰি দিলোঁ, দালি কমপ্লিট। তো এতিয়া ঔটেঙাখিনি যে মই তিয়াই থৈছিলোঁ সেইখিনি ভালকৈ তাৰমানে কি সিজি গৈছে আৰু পানীতে। তো এইফালে মই ভাত বহাই দিলোঁ কুকাৰত, এই মাছৰ কেৰাহীটোতে তেল বেছিছিলতো অলপ আদা তেল থৈ দিলোঁ, বাকী আদা তেলতে কেঁচা জলকীয়া আদা নহৰু পিঁয়াজ আদি দি ধুনীয়াকৈ ভাজি লৈ তাতে মই এতিয়া ঔটেঙাখিনি তিয়াই থোৱা ঔটেঙাখিনি ঢালি দি দিলোঁ। এইখিনি অকণমান ভাজি ল'ম, বেছি ভাজিব নালাগে, এনে অকণমান ল'ৰা ছোৱালী ল'লে হৈ যাব আৰু। ইয়াতে মই পানী দি দিম,
যেহেতু টেঙা টেঙা মিঠা হব আঞ্জাটো, গতি পানী অলপ বেছিকে বেছিকে মানে পনীয়া টাইপৰ বনাম আৰু। টেঙা আঞ্জা সদায় পনীয়া টাইপৰে ভাল লাগে ন, ডাঠ মোৰ ভাল নালাগে। তো অকণমান পানী পানী দিম। তো এতিয়া মাছখিনি দি দিওঁ। তো মই ইয়াতে 4 পিচ মাছ দি দিম। আমি যেহেতু দুজন মানুহ, 2 পিচকে খাম আৰু। তো নিমখ সোৱাদ অনুসৰি আপোনালোকে দি দিব এনেকুৱাকৈ। কিমান ধুনীয়াকৈ উতলি আছে। আৰু দালিৰ লগত মানে কি, টেঙা টেঙা যিয়ে নহওক খাবলৈ বহুতেই ভাল লাগে মানে। আপোনালোকৰ কাৰ কাৰ ভাল লাগে এনেকুৱাকৈ দালিৰ লগত টেঙা খাই কমেণ্ট কৰি জনাবচোন। তো আঞ্জা হৈয়ে গ'ল আৰু, হৈ গ'ল আঞ্জা। এতিয়া এইটো বন্ধ, গেছটো মই গেছটো অফ কৰি দিলোঁ। তাৰপাছত এ চাওক আপোনালোকে কিমান ধুনীয়া কালাৰ এটা আহিছে। তো আপোনালোকে যদি মোৰ ৰেচিপিটো ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো চাই থাকিব আৰু আগলৈ মোৰ ভিডিঅ'বিলাক খাবলৈ। আপোনালোকৰ দিয়া পৰামৰ্শই মোক বহুত আগুৱাই যাবলৈ সাহস দিয়ে। তো আপোনালোকে আপোনালোকৰ মন্তব্যবিলাক মোক দি দিব কমেণ্ট বক্সত কমেণ্ট কৰি। তো আজিলৈ ইমানতে এৰিছোঁ। বাই বাই। খাই দিলোঁ দিয়ক, এই আছিল আজিৰ খানা।